Hi guys, কি খবৰ সকলোৰে আশা কৰো সকলোৰে ভাল and welcome back to my channel. তো আজি বহুত দিন পিছত again vlog এটা কৰিব লৈছো কাৰণ কি আজি ভাবিছো মানে বহুত দিনৰ পৰা তেনেকৈ vlog slog দিয়া নহয় তো ভাবিছো আজি এটা মেকআপ কৰো আৰু হেতু মই মোৰ নিজৰ মেকআপ নকৰো অখুৰা ছোৱালীজনীক মই মেকআপ কৰিম আৰু ভাবিছো আপোনালোকক অকমানকে দেখুৱাম কেনেকুৱাকে কি মেকআপ কৰো আৰু তাৰ ড্ৰেছটো কেনেকুৱাকে পিন্ধা বা তাৰ লুকটো কেনেকুৱাকে দিও তো হেতুৱে মই ভাবিছো আপোনালোকক অকমান দেখাম আৰু এটা vlog বনাম বুলি ভাবিছো তেন্তে হেতু কাৰণে মানে vlogটো ষ্টাৰ্ট দিছো আৰু আজি আমাৰ পিকতৰ ঘৰৰ অকমান পূজা মানে গোপালৰ সেৱাও দিব তো পূজা আছে তেনে বলকচোন আজি ভিডিঅটো আৰম্ভ কৰো গাইজ চাও কেফালে চকুৰ অৱস্থা বেয়া খুলে যাও খুল কাটা লাগো অল্প So guys, এতিয়া আমি ৰেডি একেবাৰে মেকআপ কৰিবৰ কাৰণে খাজু তো এফালে ভন্টিক বহাই লৈছো আৰু ইমান গৰম ন গৰমৰ কাৰণে মানে একোই মাথা কাম নকৰে হলিও মানে ঘৰত বোৰিং হৈ থাকাতকে এটা মেকআপ কৰো বুলি ভাবিছো আৰু এফালে ফাৰ্স্ট আমি ইউজ কৰিছো টোনাৰ মানে তাৰ স্কিনটো অকমান ৰাফ হৈ আছিল ড্ৰাই হৈ আছিল তো টোনাৰটো আমাৰ এনো মেকআপৰ সবতকে ফাৰ্স্ট ইউজ কৰিবই লাগে তো টোনাৰ ইউজ কৰিছো ফাৰ্স্ট দেন মই এপ্লাই কৰিম ফেসৰ কাৰণে সিৰাম আৰু এফালে খুৰিক অকমান স্পঞ্জটো জিকাই দিব দিছিলো কাৰণ কি বহুত বেছি ড্ৰাই হৈ আছিল আৰু বহুত এনেকে শুকানে ইউজ কৰে বাট মই অকমান জিকাকে ইউজ কৰো কাৰণ কি তেতিয়া ফাউন্ডেশনটো লগাবৰ কাৰণে অকমান ইজি হয় আৰু এফালে ফেস সিৰামৰ কাৰণে মই ইউজ কৰিছো ৰিভাইটালিফ লৰিয়েলৰ ফেস হাইলুৰনিক এসিড সিৰাম দেন মুখত ধুনিয়াকে লগাই লম কাৰণ কি সিৰামটো আমাৰ মেকআপৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় আৰু ফেস সিৰামটো ইউজ কৰাৰ পিছতে আমি এপ্লাই কৰিম ৰিভাইটালিফৰ এটা ময়শ্চাৰাইজাৰ ক্ৰীম এটা ইউজ কৰিম আৰু হেতু ফেস আৰু নেক সপতে মানে ধুনিয়াকে এপ্লাই কৰিব লাগিব নহলে ফেসটো এক্সট্ৰা আৰু নেকটো এক্সট্ৰা দেখা পাব তো যেতিয়া আমি মেকআপ কৰিম মেকআপ কৰাৰ আগতে যি বস্তু ইউজ নকৰো কিয় টোনাৰ হওক বা ময়শ্চাৰাইজাৰ হওক বা সিৰাম হওক আমি দুটা জায়গাতে নেক আৰু ফেস দুটাতে এপ্লাই কৰিব লাগে তো হেনেকে ময়ো এপ্লাই কৰি লৈছো ধুনিয়াকে আৰু ইফালে সিৰামৰ ঢাকনটো অকমান ঢিলা হৈ আছিল তো যাৰ কাৰণে ভন্টিক হেতু লগাব দিছো আৰু ইফালে মই মানে জুগাৰ কৰি আছো মেকআপৰ কাৰণে আৰু তাই ধুনিয়াকে উল্টাই চাইছে আৰু পুৰি যায় নে নাযায় বাহ দেন এফালে পুৰা মেকআপৰ কাৰণে খাজু আমাৰ মাইনাজনী তো এফালে মই চকুৰ ডাৰ্ক সাৰ্কেলটো হাইড কৰিবৰ কাৰণে কনসিলাৰ ইউজ কৰিছো ফাৰ্স্ট মানে আজি মই চকুৰ মেকআপটো কৰি লম বুলি ভাবিছো নহলে গুটেখিনি পুৰা তলত চকুৰ পৰি থাকে সো যাৰ কাৰণে মই এবাৰ ফাৰ্স্ট মানে তাইক চকুটো বনাই লৈছো দেন ফেসত ফাউন্ডেশন এপ্লাই কৰিছো আৰু ফাউন্ডেশনটো এপ্লাই কৰি ধুনিয়াকে হৈ গল মোৰ এফালে দেখা পাইছে চকুটো ইমান ধুনিয়া লাগি আছে আৰু লেন্সটো লগোৱাত একচুয়ালি বহুত বেছি ধুনিয়া লাগি আছে আৰু গ্লিটাৰটো অকল বাকি আছে চকুত হেতু মই লাষ্টত লগাম বুলি ভাবিছো আৰু এতিয়া লাহে লাহে কৰি থাকো দেন আপোনালোকেও চাই থাকক কেনেকুৱা হয় নহয় গুটেখিনি দেখম আৰু এফালে চকুটো দেখাই দিছো আৰু এইফালে মানে গুটেখিনি কৰি লৈ হলে অলপ চলপ বাকি আছে এতিয়া মানে লিপষ্টিকটো লগাম আৰু এফালে খুৰা আহি পাইছিলে মানে তাইক জুকাই আছিল তো তাই মানে বিৰাট হাঁহি উঠি আছিল হেতু টাইমত মানে দেউতাকক দেখা পাইছে ন তো অকমান লাজু কৰিছে গালি দিব বুলি ভয় কৰিছে আৰু এফালে লাষ্টত একেবাৰে লিপষ্টিক লগাব বাকি আছে তো হেখিনি লগালে গুটেখিনি হৈ গল আৰু লাহে লাহে ড্ৰেছ আপো পিন্ধাই থাকিম হেতু দেখাম আপোনালোকক সো চাই থাকক আৰু সো এতিয়া কাপোৰ সাপুৰ পিন্ধোৱা হৈ গল এতিয়া অকল চুলিটো বাকি আছে আৰু তাৰ চুলিটো অকমান দীঘল হোৱাৰ কাৰণে অলপ অসুবিধা হয় তো যাৰ কাৰণে খুৰি এফালে সুচি দি আছে চুলি আৰু এফালে অকমান মই ক্ৰেম্পিং কৰি দি আছো নহলে আগফালৰখিনি বেয়া দেখা পাব সো যাৰ কাৰণে চুলিটো অকমান আগফালে ক্ৰেম্পিং কৰিম আৰু তেনেকে খোপা এটা কৰি দিম বুলি ভাবিছো কাৰণ কি বহুত বেছি গৰম চুলিটো এৰিব নোৱাৰি আৰু তাই এনেও চুলি থাকিব নোৱাৰে তো যাৰ কাৰণে এটা সিম্পল কি খোপা এটা কৰি দিম বুলি ভাবিছো আৰু এইফালে মানে তাই বহুত বেছি ঘামি থাকাৰ কাৰণে চকুৰ আগফালে আইলাইনাৰটো অকমান আইছেডত লাগি গৈছিল তাকে মই আৰু খুৰি চাই আছিলো তো যিকিনা হওক এতিয়া আমি ৰেডি হৈ থাকো মানে ৰেডি কৰাই থাকো তাইক আৰু আপোনালোকে গোটেই ভিডিঅটো চাই থাকক আৰু এইফালে আমাৰ মাইনাজনী একেবাৰে ৰেডি মই বেঙ্গলি ষ্টাইলত তা শাড়ীটো পিন্ধাই দিছো কাৰণ কি মেকআপটো তেনেকে অকমান দিছিল আৰু তাই বেঙ্গলি শাড়ী পিন্ধিব মানে খুজি আছিল তো যাৰ কাৰণে বেঙ্গলি শাড়ীয়ে পিন্ধাইছো আৰু এইফালে ধুনিয়াকে অৰ্নামেন্টছ সেবিলাক অলপ জুৱেলাৰী পিন্ধাই দি আছো ইমান হেভি নহয় মানে সিম্পল কে তো হে আৰু গুটেখিনি কৰি আছো সো চাই থাকক ভাবনা তোর আসছে দিন
রাত ধরে ভাল লাগে হাঁটতে তোর হাত ধরে ভাবনা তোর আসে দিন রাত ধরে এলোমেলো মনটাকে কি করে কে আর রাখে কেন আমি এত করে তোকে চাই পারবো না আমি ছাড়তে তোকে পারবো না আমি ভুলতে তোকে পারবো না ছেড়ে বাঁচতে তোকে হয়ে জানা রাজি একবার ভাল লাগে চাইলে তুই আর চোখে চাইছি তোর আৰু এতিয়া হৈছে ইভিনিং আৰু ইভিনিং টাইমত মানে দোকানত গৈছিলোঁ মই ভণ্টি আৰু এই টিকলিজনীক লৈ আহিছিলোঁ ঘৰত থাকোঁতে ঠিকে আছিলে বা দোকান যাওঁতে যাওঁতে যে ইমানে জোৰে বৰষুণ দিছে আমাক মানে একেবাৰে জিকাই চিকাই শেষ কৰি দিছে Few moments later. আৰু আজি আমি ভাবিছোঁ বতৰটো চাই অকণমান আইচক্ৰীম খোৱাটো ভাল হ'ব তো যাৰ কাৰণে ঘৰতে ভাবিছোঁ অলপ আইচক্ৰীম বনোৱাৰ এক্সপেৰিমেণ্ট কৰোঁ তো যাৰ কাৰণে দোকানৰ পৰা গাখীৰ চকলেট এইবিলাক কিবা কিবি লৈ আহিছিলোঁ তো গাখীৰটো উতলাবৰ কাৰণে অকণমান থৈছোঁ ইয়াতে চকলেট টকলেট একেবাৰে দি দিছোঁ আৰু আইচক্ৰীম বনাবৰ কাৰণে আমাক ডেইৰী মিল্ক এইফালে টুথপিক আৰু এইফালে লাগিব নেছকেফেৰ মানে যিকোনো এটা কফি মগ কাৰণ কি আইচক্ৰীমটো আমি তাতে বনাম নহ'লেতো নহ'ব আৰু কোনোবাই ষ্টিলৰ গ্লাছত বনাব খোজে তো তেনেকৈ বনাই খাব পাৰি আমি এনেকৈ মানে নেছকেফৰ হেৰিত কাপটোতে বনাম বুলি ভাবিছোঁ কফি কাপত তো তেনেকৈ যোগাৰ কৰি আছোঁ মই আৰু ভণ্টি মিলি পূৰা লাগি আছোঁ এতিয়া মানে চকলেট টকলেট পূৰা মানে কিবা কিবি গেলাব লাগিব ন তো সেনেকৈ কৰি আছোঁ আৰু এইফালে গাখীৰো উতলি আহিছে আইচক্ৰীমটো অকণমান ডেক'ৰেট কৰিবৰ কাৰণে ভাবিছোঁ কাজু অলপ দি দিওঁ তো কাজু লৈ লৈছোঁ এইফালে আৰু চকলেটটো এনেকৈ গেলোৱাৰ পিছত এনেকৈ হৈছে মানে চিৰাপ টাইপ হৈ গৈছে এইটো আমি ডেক'ৰেট কৰিম আইচক্ৰীমত 2000 years later. সো গাইজ ফাইনেলি আমাৰ 24 ঘণ্টা পিছত আইচক্ৰীম হৈ বাহিৰত আহিছে আৰু এতিয়াও মানে অকণমান মানে ঢিলাই হৈ আছে পূৰা জমা নাই যিহেতু বৰফটো আৰু যিয়ে নহওক এতিয়া আইচক্ৰীমটো হৈছে যে সেইটোৱে বহুত বেছি ডাঙৰ তো এতিয়া আইচক্ৰীমটো খাওঁ আৰু তলত এনেকৈ মানে হোৱাই নাই আধা আধি হৈছে আৰু অলপ চলপ তো যি কি নহওক বা খাবলৈ বহুতে বেছি টেষ্টি আছিলে খালোঁ তো গাইজ কেনেকুৱা লাগিছে আজিৰ ব্লগটো ক'ব আৰু যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নেক্সট ব্লগত আকৌ লগ পাই আছোঁ টিল দেন টাটা বাই বাই গাইজ